এফিয়াৰ মানে হ'ল প্ৰকট হোৱা, দেখা দিয়া, উপস্থিত হোৱা, সন্মুখত দেখা দিয়া। অহা এই দুটা বাইকৰ সহায়ত আৰু বেছি ভালকৈ বুজি লওঁ। চি উইল এফিয়াৰ, তাই উপস্থিত হ'ব বা দেখা দিব বা হাজিৰ হ'ব ইন কোৰ্ট কোডত টুমৰো, অহাকালি। ইয়'ৰ নেম উইল এফিয়াৰ এট দ্য ফ্ৰণ্ট অফ দ্য বুক। ইয়'ৰ নেম উইল এফিয়াৰ এট দ্য ফ্ৰণ্ট অফ দ্য বুক। আপোনাৰ নামটো কিতাপখনৰ সন্মুখত দেখা পাব। চেনেলটো ছাবস্ক্রাইব কৰি ল'বা, কাৰণ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা।